মোক কেনেকুৱা লাগিছে সেইটো ক। ফাইনেলি কেনেকুৱা লাগিছে মানে পুৱা মানুহৰ নিচিনা লাগিছে। চ এই কি, মই কি মানুহ নহয় নেকি? তই মোক সেইটো বুজাব নালাগে মই মানুহ নেকি। চোৱা, জীৱনত জীৱনত এই এডুকেশ্যনটো আটাইতকৈ ডাঙৰ বস্তু, আটাইতকৈ ডাঙৰ। এই এডুকেশ্যনটো নোহোৱা কাৰণে যত্ত চব খেলি মেলি, এই ধৰা পলিটিকেলাইজেশ্যন, ক্ৰিমিনেলাইজেশ্যন, কৰাপশ্যন, এইবোৰ কিয় হৈছে এডুকেশ্যন নোহোৱাৰ বাবে। পেলাই দিলে, ইচ, মই মুণ্ডাক মেনেজ কৰিছিলো নহয়। কঁঠাল চোৰৰ শাস্তিয়েতো মই এতিয়ালৈকে ভোগ কৰি আছো। কিয় তল পৰিম, কিয় তেল মাৰিম আমি সিহঁতক? হা, আমাৰো এটা ষ্টেটাছ আছে, সি আমাৰ একমাত্ৰ ল'ৰা। মুনে চাকৰি নকৰিব পাৰে, কিন্তু এই মহানগৰত এই বিশাল সম্পত্তিৰ উত্তৰাধিকাৰী সি। দেউতা, দেউতা, এই বোলে কাইলৈ যাবগৈ, গম পোৱানে? গম পাওঁ, শুনি ভাল লাগিছে। কি শুনি ভাল লাগিছে? বচোন তই, বচোন আগতে দিবাকৰ, যাবলৈ দে। তোৰ বয়স উকলি যোৱা নাই নহয়, ইয়াতকৈ বহুত ভাল ছোৱালী এজনী তই পাবি। ঐ, মই তোক এডুকেটেড ছোৱালী এজনী চাই বিয়া পাতি দিম। দেউতা, তোমাৰ এই আনএডুকেটেড, আনচিভিলাইজ শব্দবোৰ প্লিজ বন্ধ কৰা, মোৰ জীৱনটো ধ্বংস নকৰিবা। কি কথা কৱ তই, মই তোৰ জীৱনটো ধ্বংস কৰিবলৈ ওলালো? নহয়নো কি, মোৰতো আনএডুকেটেড লিখিব পঢ়িব নাজানে বুলি কোনো আপত্তি নাই। মোক এজনী মানুহ লাগে, আৰু মই বিচৰা গোটেইখিনি গুণ তাইৰ গাত আছে। কি আছে, কি আছে তাই? মোৰ বেমাৰৰ সময়ত ৰাতি ৰাতি কষ্ট কৰিলি তই, হে, ভাত বনালি, খোৱালি, ধোৱালি তই, টোপনি ক্ষতি কৰিলি তই, তাই কি কৰিলে, কি কৰিলে তাই? অ', ফস্তি মাৰি শুলে। দেউতা, তুমি আচলতে নেদেখা নে দেখিও নেদেখাৰ ভাওজোৰা। তোমাৰ বেমাৰৰ গোটেইকেইদিন তাই দেখোন আলপৈচান ধৰিলে, জ্বৰত লেবেজান হৈ পৰি থাকোঁতে কোনে খুৱাই দিছিল? ৰাতি ৰাতি ভৰি মুহাৰি পিটিকি দিছিল। মই বিশ্বাস নকৰোঁ। বিশ্বাস নকৰিলে হে সত্য, মই দেখোন সময়ে পোৱা নাছিলো, যি কৰিছিল গোটেইখিনি তাইয়ে কৰিছিল। ইমানৰ পিছতো যদি তুমি তাইক বেয়া বুলি কোৱা, মোৰ উপায় নাই, মই তাইক যাবলৈ দিব নোৱাৰোঁ। লাগিলে তুমি মোক তিৰোতা খেৰুৱাই কোৱা বা যিয়ে নোকোৱা, শুনিলা নহয়? কিহে কৰিবলৈ যায়? এই ঘৰলৈকে যাওঁ বুলিয়ে ওলালো, বহুত দিন হ'ল নহয় ইয়াত থকা, মানুহবোৰেও আমনি পাইছেগৈ আৰু মোক। আৰে, হঠাৎ ওলাল যে যাবলৈ, আপোনাৰ দেখোন গাটো ভাল নহয়। অঁ, গা ভাল গা বেয়া এইবোৰতো চলিয়েই থাকিব, অকলশৰীয়া মানুহ সেইবোৰলৈ কেয়াৰ কৰিলে নচলিব নহয়। কি কথা কয় হে, আপুনি কেনেকৈ অকলশৰীয়া মানুহ হ'ব, আপোনাৰ পুত্ৰ আছে, বোৱাৰী আছে। পুত্ৰই নুবুজে, গোটেই জীৱনটো মই এডুকেশ্যনৰ লগত পাৰ কৰিলোঁ, আন এডুকেটেড মানুহক মই বেয়া পাওঁ, বৰ বেয়া পাওঁ, সি নুবুজিলে। এতিয়া বোৱাৰীৰ কথা মতে সি মোক কথা শুনাইছে, এজনী আন এডুকেটেড গাঁৱলীয়া বোৱাৰীৰ কথা। সেইবোৰ আপোনালোকৰ পৰিয়ালৰ কথা, তথাপিও কথা এটা কওঁ, এই যে মাৰ্কশ্বীটৰ শিক্ষা, এই মাৰ্কশ্বীটৰ শিক্ষাটোৱে আচল শিক্ষা নহয়। দুই এটা ইংৰাজী ক'ব পাৰিলেই মানুহ শিক্ষিত হৈ নাযায়, শিক্ষা আচলতে বৰ বেলেগ বস্তু। বাই দ্য ৱে, আপোনাৰ মায়ে বাৰু কিমানলৈকে পঢ়িছিল? তেতিয়া পঢ়া শুনা নাছিলেই নহয় তেনেকৈ, আৰু ছোৱালীক পঢ়া শুনা কৰিবলৈ দিয়াই হোৱা নাছিল। আৰু তাতে আপোনাৰ মা চাগে গাঁৱৰ আছিলে? গাঁৱৰে আছিল, কিন্তু কীৰ্তন ঘোষা, মহাভাৰতৰ কাহিনী এইবোৰ মুখস্থ আছিল। আচাৰ ব্যৱহাৰ আৰু ৰন্ধা বঢ়াটো চাগে পাকৈত আছিল? পাকৈত মানে আদৰ্শ মাতৃৰ বঁটা পাইছিল, যি জীৱনত তেওঁ ৰন্ধা এবাৰ খাইছিল গোটেই জীৱনটোৱেই কৈ আছিল। এগৰাকী তেনেকুৱা মাতৃৰ সন্তান হৈ আপুনি বাৰে প্ৰতি আপোনাৰ বোৱাৰীক কিয় অসন্মান কৰে মই কিন্তু বুজি নাপাওঁ। গাঁৱত জন্ম হোৱাটো কি অপৰাধ? ভালকৈ ইংৰাজী ক'ব নোৱাৰাটো কি অপৰাধ? তেতিয়াহ'লে আপোনাৰ মাও একে আছিল, মানে অপৰাধী। সোমেশ্বৰ ডাঙৰীয়া, জীৱনটোক ইংৰাজীৰ গ্ৰামাৰেৰে নুজুখিব, জীৱনটোক জীৱনৰ গ্ৰামাৰেৰে জোখক, নহ'লে জীৱনটো অকলশৰীয়া হৈ যাব, বৰ কষ্ট পাব, কাষত কোনো নাথাকিব,
কারণ অকল আপনার মতে সকলে নচলিব তো। কি হল, কিবা চিন্তা করেছে? মই বাৰু এনেকৈ থাকিলে সঁচাকৈ অকলশরিয়া হৈ যাম নেকি? নিজের চিন্তাত থাকিলে আপুনি অকলশরিয়া হবই। কি হল, আকৌ চিন্তাত পড়িল যে? কত গল দেউতা? হেৰা হেৰা, শুনিছানে কি হল? দেউতা যে ঘৰত নাই। আছে চাগে কৰবাত, কাৰোবাক অশান্তি দি। নহয়, বেগ কানি কাপোৰ একোৱেই নাই ঘৰত। কানি কাপোৰ একো নাই, কত গল? কালি তুমি দেউতাক বৰ বেয়াকৈ কলা, ইমান বেয়াকৈ কব নালাগিছিল। আরে খং নুঠিব নেকি? সকলো দেখিও জানিও নজনার ভাও জুড়লে কার খং নুঠিব? মই কিমানবার কৈছো বোলো গোটেইখিনি তুমিয়ে কৰিছা। নাই, মোৰ কথা বিশ্বাসেই নকৰে। এনেই দেখোন তুমিয়েই কৈ থাকা, দেউতা বুঢ়া মানুহ, মৰমত কলে বুজিব। এতিয়া তুমিয়েই ওলোটাটো কৰিলা। এনেকৈ গুচি গলে কথাটো বৰ বেয়া হব। যোৱা না, ইমান ৰাতিপুৱাই গলে কোনো যাবও নোৱাৰে। যদি ঘৰলৈ যাব বিচাৰিছে যাওক, মই বাধা নিদিওঁ। মই অলপ শান্তিত থাকিব বিচাৰোঁ, কিমান আৰু অশান্তি সহ্য কৰিম? নাই নাই, তেনেকৈ নকবা, নহলে সকলোৱে মোকেই দুখিব। কব বোৱাৰীয়েকৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি শহুৰেকটো গাঁৱলৈ গুচি আহিছে। তাৰমানে তুমি কব খুজিছা দেউতাক মাতি আনি আকৌ অশান্তি চপাই লওঁ, সেইসব নহব। উফ ৰাম, মই একো অশান্তি পোৱা নাই নহয়, মই সকলো সহ্য কৰিম, তুমি মাত্ৰ দেউতাক ঘূৰাই আনা। মই নানো বুলিছো নহয়, ঘৰলৈ গৈছে যাওক, চোৱা মেলাৰ কাৰণে গাঁৱতে ল'ৰা এটা ঠিক কৰি দিম। কাম কৰা মানুহেনো কি চাব? ইয়াৰ নিচিনাকে জ্বৰ হলে কাম কৰা মানুহে চাব জানো? যোৱাচোন দেউতাক ঘূৰাই লৈ আহা। কিনো কথাবোৰ কৈ থাকা অ, মই নোৱাৰো বুলি কোৱা নাই নেকি? অহো, অকণমান বুজিবলৈ চেষ্টা নকৰা কেলে দিবাকৰ, নহলে মোৰ নিজকে দুখী দুখী যেন লাগিব। যোৱা না, যোৱা। এই বিমলি, এই কি হৈছে? এই বিমলি, ডক্টৰ মালিকৰ তাতে যাওঁ। কি কৰিব এতিয়া, যাব নে থাকিব? দাদা, ও দাদা, দাদা, বৰ ডাঙৰ কথা এটা হ'ল। ডাঙৰ কথা কি? মোৰ লগত কথা পাতি থাকোঁতে মোৰ ঘূৰাই পৰি গ'ল, বিচনাতে খুৱাই থৈ আহিছোঁ, একো ক'ব নোৱাৰে। চেন্সলেছ হোৱা মানুহজনীক তই তাতে এৰি থৈ ওলাই আহিছ, হা? কমন চেন্স নাই তোৰ? নাই, ওলাই নাহি কি কৰিম? এতিয়া ভিতৰত ৰৈ থাকিলেহে হ'ব। ডক্টৰ ক'ত পোৱা যাব? ডাক্তৰৰ ফোন নম্বৰ মোৰ ফোনত আছে, ব'লা মই দিওঁ। কিন্তু এই ভিতৰলৈ মই যাম, কিন্তু তই ডাক্তৰক ইয়ালৈ মতাতকৈ আমি ডাক্তৰৰ ওচৰলৈ যোৱাটোহে ভাল হ'ব। সোনকাল কৰ, সোনকাল কৰ। হেৰি, এখেত কেনে গ'ল বাৰু? চাহ কাপ বাকী লৈ এতিয়া থৈ দিম তেনেকে, আৰু ঠাণ্ডা হ'লেও হুলস্থুল লগাব। হে অৰা, তুমি ইয়াতে ৰোৱা, মই ফোনটো লৈ আহোঁ। হেৰি, কি হৈছে, ইমান খৰধৰ যে? এ নক'বা আৰু, এওঁৰ মানুহজনীয়ে বোলে থিয় হৈ কথা পাতি থাকোঁতে ঢাপলাং হৈ গ'ল। কি? অঁ, তাকে ডাক্তৰৰ নম্বৰটো লাগে। ৰ'বা, মই নিজে ফোন এটা কৰি দিওঁ। আচৰিত কথা, হেৰা থিয় হৈ থাকোঁতে পৰি গ'ল মোৰ ঘূৰাই। হেৰা, মিৰ্গি চিৰ্গি কিবা আছে নেকি? হে নাই বাইদেউ, ইমান দিন হ'ল তেনেকুৱা বেমাৰ আছে বুলি গম নাপাওঁ। নহয় বুইছা, ছোৱালীয়ে লুকুৱাই, মাক বাপেকেও লুকুৱাই, এটাৰ হাতত গতাব পাৰিলে ৰক্ষা আৰু। তেনেকুৱা বেমাৰ নাই বুলি খাটাং বাইদেউ। আচ্ছা, তুমি মাৰধৰ কৰিলা নেকি বাৰু? ক'ব নোৱাৰি নহয় মতা মানুহৰ কথা। কিয় মাৰিম বাৰু নিজৰ মানুহজনীক? ঠিক নাই নহয়, মতাগিৰি দেখুৱাবলৈ মাইকী মানুহৰ গাত হাত তোলেতো। আৰু শুন যা, আৰু ফোনটো ধৰা নাইহে। তুমি এটা কাম কৰা, তুমি মানুহগৰাকী ওচৰলৈ যোৱা, এইখিনি সময়ত মাইকী মানুহ এগৰাকী ওচৰত থকাটো উচিত। অঁ ঠিকেই, কিন্তু আপোনাৰ চাহ? এ হ'ব দিয়া, চাহ পিছত খাম, তুমি যোৱা। অঁ, আৰু ফোনটো ধৰা নাই বুইছা। তুমি এটা কাম কৰা, তুমি অলপমান আগবাঢ়ি যোৱা, অটো এখন লৈ আহা, লৈয়ে যাব লাগিব যেন পাইছোঁ। হ'ব দাদা, মই সেইটোকে কৰোঁ। ই ডাক্তৰ, অ এডাল ফোনটো বাজি আছে নহয়। মা বা ক'ত আছে? অ মা, মা ক'ত যে থাকে নহয়, মাক মানে এই ঘৰখনতে পাবলৈ দিগদাৰ। অ মা, ফোন আহি আছে। এ কোনে কৈছ? অ ব্ৰহ্মণী আণ্টি। হেল্ল', অ মই মুনাই কৈছোঁ। কি হ'ল? নাই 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 নাই, অহ আজি যাব নোৱাৰিম নহয়। না নোৱাৰিম মানে নোৱাৰিমেই এইকেইদিন, কেতিয়া যাব পাৰোঁ জনাম পিছত। হয়, অ বেয়া নাপাব। হয়, নাই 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 নাই, কালি আপোনালোকৰ অসুবিধা আছিল, আজি আমাৰ অসুবিধা হৈছে। আমাৰ অসুবিধা মানে কাইলৈ পৰহিলৈ কিমান দিনলৈকে চলি থাকে কোনো ঠিক নাই, অসুবিধা শেষ হ'লে আপোনাক জনাম কেতিয়া যাম। কি কৈছে, বহুত কিবা কিবি গোটাইছে? না কালিয়ে গম পাইছোঁ নহয় আপুনি যে বহুত কিবা কিবি গোটাইছে আমালৈ।
হ'ব দিয়ক। কি? না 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 না, একো নাই একো নাই, মুঠতে বেয়া নাপাব, এতিয়া যাব নোৱাৰিম। হয় মা নাই, মা হেৰি ক'ত আছে গম নাপাওঁ, আপুনি পিছত ফোন কৰিব, দিয়ক ৰাখক। এই ফোনটো কাটিবলৈ কোৱাৰ পিছতো কেপকেপাই আছে কথা ক'বলৈ আহে। আৰে কালি যেনেকৈ কুকুৰ লগাই দিছে, ময়ো কম নহয়তো, মই মোন হয়। কালি যদি মোক কুকুৰে বখলা বখল কৰি দিলেহেঁতেন তেতিয়া কি মুখ লৈ গ'লোহেঁতেন। নাযাওঁ, যেতিয়া মন যায় তেতিয়া যাম, আমাৰ মতে যাম। আচলতে এই এডুকেশ্যন বোলা মালটো আপোনাৰ তেজে তেজে সোমাই গৈছে না দাদা। ডাক্তৰক পালোঁ, তেওঁ অলপ দেৰিকৈ আহিম বুলি কৈছে। তোমাৰ যদি ভাগ্য বেয়া হ'ল, 1,00,000 চুবগে বুইছা, মানে কি আৰু, মানুহবোৰক দেখি আছোতো। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফেচমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, মেগি 2 মিনিট নুডলছ, নিহা জেচমিন, এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আৰু টিভিএছ জুপিটাৰ, জ্যাদা কা ফায়দা। দেখিছেনে বাৰু, এই ঘটনাটো যদি অলপ পিছত ঘটিলেহেঁতেন মইতো ওলাই গৈছিলোৱেই। অৰে ঘটনাবিলাক তেনেকৈ ঘটে বুজিছেন নাই, ভগৱানেও শেষ মুহূৰ্তলৈ বাট চাই থাকে। ঠিক লাষ্ট বলটোত ছিক্সাৰ মাৰাৰ দৰে। ছিক্সাৰ? কিহৰ ছিক্সাৰ? নাই ক্ৰিকেটৰ কথা কৈছোঁ, বাৰু এইবিলাক বাদ দিয়ক, আপোনাৰ যোৱাটো কি হ'ব? তাকে ভাবিছোঁ, দিবাকৰৰ মাক তেওঁলৈ বৰকৈ মনত পৰিছে বুজিছে, তেওঁ থাকিব লাগিছিল। কিছুমান মুহূৰ্তত নথকাবিলাকৰ অভাৱ বৰকৈ অনুভৱ কৰা যায়, কি কৰিব, সকলোতো ভগৱানৰে ইচ্ছা। বাইদেৱে বোৱাৰীৰ মাক আছে নহয়? থাকোঁতে আছে, কিন্তু অকণো এডুকেটেড নহয় বুজিছে। অৰে আপুনি আকৌ এডুকেশ্যনত ধৰিছে, এডুকেটেড হওক বা নহওক তেওঁ বোৱাৰীৰ মাক, ছোৱালীৰ কথা তেওঁহে ভালদৰে জানিব। এৰা সেই অভ্যাস হৈ গ'ল নহয়, ফটকৈ এহেন নেখায়। আচলতে এই এডুকেশ্যন বোলা মালটো আপোনাৰ তেজে তেজে সোমাই গৈছে না দাদা। ডাক্তৰক পালোঁ, তেওঁ অলপ দেৰিকৈ আহিম বুলি কৈছে, এই বেছি কিবা হ'লে নাৰ্ছিং হোমত চিফ্ট কৰিব লাগিব বুলি কৈছে। হেৰি কৰক, আপুনিয়ে ফোন এটা কৰকচোন সোনকালে আহিবলৈ। হয় নেকি? অঁ ঠিক আছে। চৰি, নতুনকৈ শিকিছোঁ। অঁ হেল্ল' ডাক্টৰ, গুড মৰ্ণিং, মই হেমন্ত কাকতীয়ে কৈছোঁ। হয় হয় হয়, ৰাতিপুৱা ফোন কৰিছিলোঁ। এই এতিয়া যে মোৰ ভাড়াঘৰৰ পৰা ল'ৰা এজন গৈছিল, হয় আপুনি আহি আছে, এটা কাম কৰক, এতিয়া নাহিলেও হ'ব বুজিছে। নাই নাই চব ঠিকে আছে, ইমান ছিৰিয়াছ একো নাই। নাই নাই একেবাৰে ছিৰিয়াছ নাই বুলিও ক'ব নোৱাৰি। নহয় আপুনি মিছামিচি আহিব। ঠিক আছে দাদা, সেই ডাক্তৰক আহিবলৈ মানা কৰিলে যে। এইটো ডাক্তৰ আহিব নালাগে দিয়া বুজিছা, চেঞ্চ আহিল জানো, এনেকৈ চেঞ্চলেছ হৈ পৰি থকাটো ভাল হোৱা নাই নেকি? তই ভিতৰলৈ যাচোন, ভিতৰলৈ গ'লে গম পাবি নহয়, নহয় জানো কাকতি? ঠিকেই, বাহিৰৰ পৰা ফৰ্মুটি মাৰি থাকিলে কিডাল হ'ব, কিমান ছিৰিয়াছ, তুমিতো ভিতৰলৈ গ'লেহে গম পাবা। অৱশ্যে একেবাৰে ছিৰিয়াছ নোহোৱাও নহয় নে কি কয়? বাইদেউ চাহ একাপ খাই। ৰবা ৰবা, নালাগে নালাগে, তুমি অকণমান ৰেষ্ট লোৱাচোন, বহা বহা। হেৰা, তুমি থিয় হৈ আছা যে। ৱাহ, থিয় হৈ নাথাকি কি কৰিম? অলপ আগতে মূৰ ঘূৰাই বিচনাত পৰি গৈছিলা দেখোন, একো ক'ব নোৱাৰা হয়। হেৰা, মাইকী মানুহৰ মূৰ ঘূৰাটো কেতিয়াবা ভাল লক্ষণো হয়। ভাল লক্ষণ? এনেকৈ মূৰ ঘূৰাই পৰি যোৱাটো ভাল লক্ষণ হয়নে? ডাক্তৰে দেখোন বহুত কিবা কিবি হয় বুলি কৈছে। হেৰা, ডাক্তৰৰ কথা কিয় ধৰিছা হে, বাদ দিয়া ডাক্তৰ, মই ডাক্তৰ আছো নহয়, দেখিছা নাই কেনেকৈ ঠিক কৰি দিলোঁ। অৱশ্যে তুমি অকণমান ফিজটো বেছি ভৰিব লাগিব, যেনে ধৰা মিঠাইৰ টোপোলা এটা, ভাল মাছ অকণমান। মই কিন্তু একো বুজা নাই হেৰা, তুমি বেমাৰ ভাল পালাই নেকি? সেই মালিক দাদাইও ডাক্তৰ আহিব নালাগে বুলি ক'লে, মই কিন্তু একো ধৰিব পৰা নাই। অহো, তোমালোক দুটা মানে একেবাৰে সঁচাকৈ গাঁৱলীয়া হৈ আছা হে। হেৰা, মই তোমাক কৈছোঁ, তোমাৰ মানে অকণমান হিচাপ চিচাপ নাই নেকি? নহয়, মানে মই কথাটো ভবাই নাছিলোঁ। মই একো বুজিব পৰা নাই, একো ছিৰিয়াছ বেমাৰ নহয়তো। ছিৰিয়াছ মানে সাংঘাতিক ছিৰিয়াছ বেমাৰ, মাইকী মানুহৰ ইয়াতকৈ ছিৰিয়াছ বেমাৰ একো হ'বই নোৱাৰে, বুজিছা নাই। হেৰা, খৰচ কৰিবলৈ একেবাৰে ৰেডি হৈ থাকা আৰু, তোমাৰ যদি ভাগ্য বেয়া হ'ল, 1,00,000 চুবগে বুজিছা, মানে কি আৰু, মানুহবোৰক দেখি আছোতো। পইচালৈ ভয় কৰা নাই, খালি বেমাৰটো ভাল হ'বনে নাই।
হব হব মাত্র ন দশ মাহমান রব লাগিব তারপর তোমার ভালেই ভাল আর বুঝি পো নাই হেরা চা তুমি এক বুঝাই দিবাচন এও তোমাতক বেশি গাঁলিয়া হে আচ্ছা মই যাও দিয়া থাকা দেই তোমার রেস্ট লবা মই আহিছো দিয়া দেই কাকতি ঘৰৰ মুন মই নাথৰ ভতিজাটোক ঠিক কৰি দিম কিন্তু কি বেয়া ল'ৰাটো মুন হেঁতে যদি নাযায় তাকে ঠিক কৰিব লাগিব এনে গুলি খাই মৰিব নৰং নহয় এতিয়া নাহং বুলি গুলি নহব নহয় পানীৰ ৰিপেৰে এনে আহিছে নেকি কিমান আশা কৰি বজাৰ সমাৰ কৰিছে এতিয়া নাহং বুলি ক'লে বাপক তোর মাথা গরম হয়ে যাব সবকে গুলিয়াই মারিব মকো মারিব ব্রহ্মকো মারিব এমান টেনশন দে ও বর্মনি আপুনি দেখুন মুখের ভুর ভুরাই আহিছে ও আপনার কো এই বেমারটো আছে নহয় সেইটো বেমারে যেন পাও ওই কেও মই কিন্তু তক মারি পেলাম দে ডাঙার হুরু ইকো না সাং মোর মাথা গরম হয়ে গেছে আর তই কইছা মোর বেমার হইছে আপনার মাথা গরম হবলে কি হে পালে আরে মুখ কোক না কিহৰ ইমান টেনচন ল'ব লাগে দেখা নাই মোৰ চাকৰি টাকৰি গ'ল মই টেনচনত আছো নেকি বিন্দাছ চলি আছো তোৰ চাকৰি হেগছি মোৰ জি প্ৰান্তুৱে যাব নাই এই শব্দটো মুখত নানিবচোন ব্ৰহ্মণি মোৰ চাকৰি যোৱাতকৈ বেছি দুখ পাম আপোনাৰ কি এনেকুৱা কথা হ'ল যে প্ৰাণ যাব কাকতি নিয়া ৰমুন আজি আমাৰ ঘৰত আপিটোক চাবা যোৱাৰ কথা আছে কিন্তু এতিয়া নাযায় মায়াক বাপকে কিমান আশা কৰি আপিটোক লৈ আহিছে এতিয়া নাযাং বুলি কুলি নহ'ব নহয় ইচ মুন হয়ও যদি নাযায় নহয় বাপকটোৰ কিন্তু খং উঠি যাব একেবাৰে গুলিয়াই দিব বাপকটো একেবাৰে বেয়া বস্তু এইটোতো বৰ ডাঙৰ কথা হৈ গ'ল আপুনি দেখোন বহা সংকটত পৰিলে দেখোন তাকেতো এতিয়া মই কাকতিৰ ঘৰত যাই আছো সেন্দক যেনে তেনে সন্মান কৰি আনিবাই লাগিব বাপকটোৱে বিয়াত লাখ লাখ টকা খৰচ কৰিব একোটিও হৈ যাব পাৰে পাতিয়ক হে কাকতি ঘৰৰ মুন মই নাথৰ ভতিজাটোক ঠিক কৰি দিম কিন্তু কি বেয়া ল'ৰাটো মুন হেঁতে যদি নাযায় তাকে ঠিক কৰিব লাগিব এনে গুলি খাই মৰিব নৰং নহয় কিন্তু এটা কথা নাথৰ ভতিজাটোক যদি আপুনি ঠিক কৰে তেনেহলে খৰচ হ'ব নগদ দহ লাখ টকা গাড়ী গুড়াটো দিবই লাগিব তাৰ উপৰি মোৰ খৰচ এটা আছে নাথৰ খৰচ আছে হেই ৰ না আগতে মুনৰ কথাটো ফাইনেল কৰি লওঁ যদি নহয় তেতিয়াহলে তোৰ লগত কথা পাতিম মই এতিয়া যাওঁ হেই প্ৰভু কাকতি আৰু মুন নোযোৱাটো হ'লেই হয় আৰু এইফালৰ পৰাটো খামেই আৰু নাথৰ পৰাও খাম বাপেকে এই নাথৰ ভঙুৱা মদাহী লম্পুটোলৈ কোনে ছোৱালী দিব বাৰু হে ভগৱান লক্ষী অহাৰ বাট এটা উলিয়াই দিলা অকণমান চাইড কাটি দিবা আগত যেন হেঙাৰ হৈ থিয় নিদিয়া তুমি যি মন্দিৰতে কোৱা যোন জেগাতে কোৱা তাতেই মই বুন্দিয়া লাডু এটা দিম খালি চাবা আৰু প্ৰভু চাবা আৰু হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰি কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্ৰেছ মল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স মেগী টু মিনিট নুডলছ নিহাৰ জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আৰু টিভিএছ জুপিটাৰ জাদা কা ফাইদা।